يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول لا تبطلوا أعمالكم يا ترجمه হইছে হে ইমানদার বান্দা হকল হে মুমিন বান্দা হকল তোমালোকে আল্লাহর ইবাদত করা আর আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ কথাবোৰ শুনা আর তোমালোকৰ আমল সমূহ নিজৰ নিজৰ আমল সমূহ ধ্বংস নকৰিবা বৰবাদ নকৰিবা আর এটা দোয়া কৰিছিল আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রজব মাহত আল্লাহর ওচৰত দোয়া কৰিছিল যে আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান ইয়ার দ্বারা আমি এইটো বুঝিব পারো যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেতিয়াই রমজান আহিয়েছিল রমজান আহি থকা অবস্থাত দুমাহ আগরে পরাই আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তৈয়ারি করেছিল রমজানের ভাবে আল্লাহর ওচৰত দোয়া করেছিল যে হে আল্লাহ আল্লাহুম্মা বারিক লানা হে রব্বুল আলামিন আমালোকক রজব মাহ আর শাবান মাহ বরকতময় করে দিয়ক আর আমালোকর হায়াত রমজান মাহলৈকে বৃদ্ধি করে দিয়ক এনেকুয়াকৈ আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রমজান মাহর ভাবে দোয়া করেছিল আর ইয়ার দ্বারা আমি এইটু বুঝিব পারো যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রমজান মাহর ভাবে দুমাহ আগরে পরাই তৈয়ারি করেছিল আর আমার সন্মুখত সবে বরাত আহি আছে আর সন্মুখত রমজান মাহ আহি আছে আর এই সবে বরাত উপলক্ষে আর রমজানের উপলক্ষে আমি সকলে তৈয়ারি হওয়াটা দরকার হয় রমজান মাহর ভাবে যেখানে জরুরতর হাজাত আছে সেইখানি আমি এতিয়ারপরাই তৈয়ারি করে রাখব লাগিব আর আমি এতিয়ারপরা নিয়াত করব লাগিব আল্লাহর ওচৰত দোয়া বিচার লাগিব যে আল্লাহে মাহে রমজান পরিপূর্ণ হিসাবে আমার সকলকে সুস্থ শরীর রাখি সম্পূর্ণরূপে যাতে মাহে রমজান রোজা রাখবলে তৌফিক দান করে তেনেকুয়াকৈ আল্লাহর ওচৰত আমি দোয়া করব লাগিব আর তার বাবে আমি প্রস্তুতি হব লাগিব তৈয়ারি করে রাখব লাগিব মাহে রমজানের বাবে যেখানে জরুরত টাকা পয়সার পর যেখানে জরুরত আছে সেইখানি এতিয়ারপরা আমি তৈয়ারি করে রাখব লাগিব যাতে মাহে রমজান পরিপূর্ণ হিসাবে আমি মাহে রমজান রোজা রাখব পারো তেনেকুয়াকৈ আমি ইরাদা করব লাগিব নিয়াত করব লাগিব তার বাবে আমি তৈয়ারি হব লাগিব আর সন্মুখত সবে বরাত আহি আছে আর এই সবে বরাত বহুত মানুষক কোয়া দেখা যায় যে এই সবে বরাত বেদাত বলে কোয়া হয় যে সবে বরাত উদযাপন করব নালাগে আর এই হাদিসত শরিয়তে ইসলামে কি কয় যে সবে বরাত মানিব লাগে নে নালাগে তার আগত মই দুই এখন কথা কবলৈ বিচারো যে আল্লাহ তাবারক তাআলা কিছু বস্তুর উপর প্রাধান্য দিছে আর কিছু দিনের উপর কিছুমান বস্তু প্রাধান্য দিছে যেনেকুয়াকৈ মসজিদ সমূহের ভিতর সকলতকৈ উত্তম মসজিদ হয়েছে মসজিদুল হারাম আর সফরতকৈ হয়েছে মানুষের যিমানবার সফর করে সকল সফরতকৈ হয়েছে আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে সফর করেছিল মেরাজ সেইটো সফর সকলতকৈ উত্তম হয় ঠিক সেইদরে এজন মমিনতকৈ এজন অলি আল্লাহর সম্মান ইজ্জত বেশি এজন অলি আল্লাহতকৈ এজন রসুলর নবীর সম্মান বেশি আর এজন নবীরকৈ রসুলর সম্মান বেশি আর সকল রসুল আর নবী লোক লাগি সকল নবীতকৈ আমার নবী আখেরি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সম্মান ইজ্জত আর সকলতকৈ আফজল শ্রেষ্ঠ হয় আর লগতে দিনের ভিতর সাত দিনের ভিতর সকলতকৈ উত্তম দিন হয়েছে জুমার দিন আর নিশার ভিতর হয়েছে সমস্ত নিশার ভিতর হয়েছে লাইলাতুল কদরের নিশা আর মাহর ভিতর হয়েছে সমস্ত মাহর ভিতর পবিত্র রমজান মাহ উত্তম হয় আফজাল হয় আর রাতির ভিতর সকল সমস্ত রাতির ভিতর লাইলাতুল বরাতর রাতি আফজাল শ্রেষ্ঠ হয় আর ইয়ার দ্বারা আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে ঘোষণা করেছে যে তোমালোকে রমজান মাহর আগে যে যেতে শাবান মাহর পনেরো তারিখে দিনত রোজা রাখিবা আর রাতে আল্লাহর ইবাদত করিবা নফল ইবাদত করিবা লগতে যেখানি ইবাদত করিব লাগে তসবিহ তেলাওয়াত জিকির আজগার বেশি বেশি করিবা কিয়নো সেইদিনাখনের রাতে আল্লাহ তাবারক তাআলাই খাস রহমত নাজিল করে বান্দাহর উপরত আর তোর বান্দা সমূহক কিছু কিছু বান্দাহক মাফ করে দিয়ে আর এটা হাদিসের দ্বারা প্রমাণিত
হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ফরমায় যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছে যে এই রমজান মাহর উপলক্ষে যেতিয়াই শাবান মাহ আহিয়েছিল, শাবান মাহর 15 তারিখে আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অর্থাৎ শবে বরাতৰ দিনাখন দিনত রোজা রাখিবলৈ কোৱা হুকুম কৰিছে আৰু ৰাতি নামাজ পঢ়িবলৈ ইবাদত কৰিবলৈ আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে হুকুম কৰিছে। আৰু এলাম আসমানৰ পৰা এলাম কৰি কয় যে কোনোবা এনেকুৱা আছা নেকি, অৰ্থাৎ শবে বৰাতৰ ৰাতি আল্লাহে এলান কৰে, খাস ৰহমত নাজিল কৰে বান্দাহৰ ওপৰত, আৰু এলান কৰি কয় যে কোনোবা এনেকুৱা ব্যক্তি আছা নেকি যে ক্ষমা বিচৰা, মই আল্লাহে তোমালোকক ক্ষমা বিচাৰ কৰি দিম, কোনোবা এনেকুৱা আছা নেকি যে ৰিজিক বিচৰা, মই ৰিজিক দান কৰিম, কোনোবা এনেকুৱা আছা নেকি শান্তি বিচৰা, মই শান্তি দান কৰিম, কোনোবা এনেকুৱা আছা নেকি ৰহমত বিচৰা, মই ৰহমত দান কৰিম, এনেকুৱাকৈ ফজৰৰ সময়লৈকে এলানকাৰী ফিৰিস্তাই এলান কৰি থাকে আৰু তেনেকুৱাকৈ ফজৰ নামাজ আৰম্ভ হৈ যায়। ইয়াৰ দ্বাৰাই আমি বুজিব পাৰিলোঁ চহী হাদিছৰ দ্বাৰা প্ৰমাণিত যে শবে বৰাত উদযাপন কৰিব পাৰে আৰু যিসকলে বেদাআত বুলি কয় আৰু সেইসকলে হৈছে চৈতানৰ ভাতৃ, আৰু চৈতানে ইবাদতৰ পৰা বঞ্চিত ৰখাৰ বাবে এই অস্ত্ৰটো এই বস্তুটো ব্যৱহাৰ কৰে বেদাআত বুলি। সহি হাদিসর দ্বারা প্রমাণিত হযরত উম্মুল মুমিনিন হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমায় যে এদিন এখন আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামাই বিছনাত শুই আছিলে, হঠাৎ মই গম পালো যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামাই বিছনার পরা উঠি গৈছিলে, তেতিয়া মই বিচারি গৈছিলো যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামাই কলৈ গৈছে, তেতিয়াই বই দেখা পালে যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জান্নাতুল বাকির ফেলে মুখ করে আমার বিনে মুখ করে চাই আছে। তেতিয়াই আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কলে হে আয়েশা, তুমি ভাবিছা নেকি যে আল্লাহ আর আল্লাহর রাসূলে তোমার লগত অন্যায় করেছে? তেতিয়া আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এনেকুৱা কোৱাৰ পিছত হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কৈছিল হে আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মই ভাবিছিলো, মোৰ ধারণা হৈছিলে যে আপুনি এই বিছনার পৰা উঠি অন্য বিবিসকলৰ লগত গৈছে বুলি মই ভাবিছিলো। তেতিয়া আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কৈছে নহয় যে আজি শাবান মাহৰ 15 তাৰিখ আৰু আজি আল্লাহ তাবাৰক তাআলাই বান্দাহৰ ওপৰত বিশেষ ৰহমত দান কৰে, যাৰ বাবে মই ইয়াত থিয় হৈ আপোনাৰ পিনে মুখ কৰি চাই আছিলোঁ আৰু আল্লাহে তেওঁৰ বান্দাহক এনেকুৱাকৈ ক্ষমা কৰি দিয়ে। বনু কল্ব নামৰ গেত্ৰ এটা আছিল, গংগধৰ আছিল, আৰু সেই তেওঁলোকে বহুত ছাগলী পুহিছিল আৰু সেই ছাগলীৰ নোমতকৈ বেছি আল্লাহে তেওঁৰ বান্দাহক মাফ কৰি দিয়ে। আৰু সেই সময়ত কালত দেখত বনু কল্ব নামৰ এটা কবিলা আছিলে, বংশধৰ আছিলে, আৰু সিহঁতে বহুত ছাগলী পুহিছিলে আৰু সেই ছাগলীবিলাকৰ নোমবিলাক ইমান বেছি খোৱা নাছিলে, আমাৰ আম ছাগলীবিলাকতকৈ তাতকৈ বেছি বহুত খোৱা নাছিলে, যাৰ বাবে আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তুলনাত কৈছে যে সেই ছাগলীবিলাকৰ নোমতকৈ বহুত বেছি আল্লাহে তেওঁৰ বান্দাহক মাফ কৰি দিয়ে। আৰু দুই ধৰণৰ ব্যক্তিৰ বাহিৰে সকলো মানুহক আল্লাহে মাফ কৰি দিয়ে, আৰু সেই দুই ধৰণৰ প্ৰথম হৈছে মুশ্ৰিকসকল, মুশ্ৰিকসকলক কাফিৰসকলক কেতিয়াও আল্লাহে মাফ নকৰে, আৰু যিসকলে নিজৰ ভাতৃৰ লগত, নিজৰ মুছলমান ভাতৃৰ লগত কাজিয়া কৰি নামাতা গৈ থাকে সেইসকলক মাফ নকৰে, তাৰ বাহিৰে সকলো ব্যক্তিক এই শবে বৰাতৰ দিনাখন মাফ কৰি দিয়ে। আৰু যা হওক চহী হাদিছৰ দ্বাৰা প্ৰমাণিত যে শবে বৰাত উদযাপন কৰিব লাগে আৰু এই শবে বৰাতৰ দিনাখন বিশেষ আল্লাহে ৰহমত নাজিল কৰে আৰু এলান কৰি কয় ফিৰিস্তাসকলে যে কোনোবা আছা নেকি ৰিজিক বিচৰা, কোনোবা এনেকুৱা আছা নেকি ক্ষমা বিচৰা, মই আল্লাহে ক্ষমা কৰি দিম। আৰু সেই ৰাতি আমি যিখিনি ইবাদত কৰিব লাগে, নফল ইবাদত কৰিব লাগে, বেছি বেছিকৈ দূৰত শ্বৰীফ ইস্তিগফাৰ পঢ়িব লাগে আৰু যিসকলৰ অতীতত হৈ যোৱা কাজা নামাজ আছে সেইদিনাখন কাজা নামাজো পঢ়িব পাৰি, ফৰজ নামাজ যিসকলৰ কাজা নামাজ হৈ গৈছে, সৰুৰ পৰা যিবিলাক নামাজ বালি হোৱাৰ পিছত পঢ়িব লাগে কিন্তু আমি পঢ়া নাছিলোঁ সেইবিলাক কাজা নামাজ এই লাইলাতুল বৰাতত, লাইলাতুল কদৰৰ দিনাখন পঢ়িব পাৰি, ইজাজত আছে। আৰু এই শবে বৰাতৰ দিনাখন এনেকুৱা ইবাদত কৰিব লাগে যে আল্লাহৰ ওচৰত কান্দিব লাগে, আমি যিমানবোৰ গুণাহ কৰিছোঁ, আমি বেহিচাব গুণাহ কৰিছোঁ, আমি সৰুৰ পৰা বহুত গুণাহ কৰি আহিছোঁ আৰু এতিয়ালৈকে বহুত গুণাহ কৰি আছোঁ, আমি সেইবিলাক গুণাহৰ বাবে আমি এই দিনাখনে ৰাতি আমি আল্লাহৰ ওচৰত কান্দা কটা কৰিব লাগিব। আৰু হয়তো সেইদিনা ৰাতি ওচৰাই আল্লাহে আপোনাৰ মোৰ জিন্দগীৰ সকলো গুণা মাফ কৰি নেকিলৈ পৰিৱৰ্তন কৰি দিব পাৰে, জিন্দগী পৰিৱৰ্তন কৰি দিব পাৰে যদি আল্লাহে ইচ্ছা কৰে। সেইকাৰণে আমি আল্লাহৰ ওচৰত সেই শবে বৰাতৰ দিনাখন ইবাদত কৰি চোৱাবৰ আশাত ইবাদত কৰিম আৰু কোনেও যাতে সেই নামাজক ফৰজ বুলি নাভাবে আৰু নফল বুলি ভাবিব লাগিব।
যদি কোনোবাই নফলৰ নামাজক ফৰজ বুলি ভাবি লয় তেনেহ'লে সেই নামাজ দুৰুস্ত নহ'ব, নফল বুলি সেই ইবাদত কৰিব লাগিব, যদি ফৰজ বুলি ইবাদত কৰে তেনেহ'লে গ্ৰহণযোগ্য নহ'ব। সেইকাৰণে আমি সকলোৱে এই ছবি ইবাদতৰ দিনাখন সকলোৱে একত্ৰিত হয় যাতে আমি ঘৰত যিসকলে ঘৰত থাকে ঘৰত হ'লেও ইবাদত কৰে শুই থাকিব নালাগে। আৰু বহুত চোৱা বহুত ফজিলত ৰাখিছে, বহুত মানুহে বেদাত বুলি কয় কিন্তু বেদাত কৰাৰ পিছত তেওঁলোকে শুই থাকে মোবাইল চাই থাকে, কিন্তু তেতিয়া কোনো অসুবিধা নাই। যদি কোনোবা মছজিদত আহি ইবাদত কৰে তেতিয়াই কিছুমান ব্যক্তিয়ে কয় যে বেদাত, এইটো ছবি ইবাদতৰ নামাজ উদযাপন কৰিব নালাগে, এইবিলাক বেদাত নহয়, সহি হাদিছৰ দ্বাৰা প্ৰমাণিত। এনেকুৱা মই দুটা হাদিছ আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ আৰু এনেকুৱা দহটা বিশটা হাদিছ চাহাবাই কেৰামসকলৰ দ্বাৰা প্ৰমাণিত আৰু ওলামাই কেৰামসকলে বিশটাতকৈ অধিক হাদিছৰ দ্বাৰা প্ৰমাণিত কৰিছে আৰু এইটো সহি হাদিছৰ দ্বাৰা প্ৰমাণিত যে ছবি ইবাদত উদযাপন কৰিব লাগে। কিন্তু এটা কথা, বৰ্তমান সময়ত আমাৰ ছবি ইবাদতৰ দিনাখন বহুত ব্যক্তি এনেকুৱা আছে যে ছবি ইবাদতৰ দিনাখন বহুত মানুহে পিঠা ভগাই দিয়ে, হালোৱা ভগাই দিয়ে, চুজি ভগাই দিয়ে, এইবিলাক দুৰুস্ত নহয়। দাৰুলুম দেওবন্দৰ পৰা কোনোবাই প্ৰশ্ন কৰিছিলে, সোৱাল কৰিছিলে যে ছবি ইবাদতৰ দিনাখন ইবাদত কৰিব পাৰি, ঠিকেই আছে, কিন্তু ছবি ইবাদতৰ ৰাতি কোনোবাই হালোৱা বা চুজি বা পিঠাগুড়ি ভগাব দিব পাৰিব নেকি, ভগাই দিব পাৰিব নেকি? তেতিয়া দাৰুলুম দেওবন্দৰ পৰা ফটোৱা আহিছে যে ছবি ইবাদতৰ দিনাখন ইবাদতৰ হে ৰাতি, কিন্তু সেইদিনাখন এইবিলাক ভগাই দিয়া ৰাতি নহয়, দুৰুস্ত নহয়। সেইকাৰণে আমি সকলোৱে এইটো হুঁচিয়াৰ হোৱা দৰকাৰ যে আমি এইবিলাক পিঠাগুড়ি ভগাই দিয়া, পিঠা ভগাই দিয়া, হালোৱা ভগাই দিয়া, এইবিলাকত ব্যস্ত নহয়, আমি আল্লাহৰ ইবাদতত মছজিদত ব্যস্ত হৈ থাকিম। আৰু বহুত সমাজত দেখা যায় যে এইবিলাক পিঠা যে ভগাই দিয়ে, সেইবিলাক পিঠা ভগাই দিয়াত আমাৰ যিসকল নজোৱান ভাই আছে আৰু সেই নজোৱান ভাইসকলে কোন ঘৰত পিঠা দিছে কোন ঘৰত চুজি ভগাই দিছে সেইবিলাক বিচাৰি থাকে, ইফালে নামাজত নপৰে। সেইকাৰণে আমি এইবিলাক বন্ধ কৰিব লাগিব, আল্লাহৰ ইবাদত কৰিব লাগিব। আল্লাহে যিখিনি ফজিলত হালোৱা ভগাই দিলে ইয়াৰ ফজিলত ৰখা নাই, ইবাদত কৰিলে সেই ফজিলত ৰাখিছে। সেইকাৰণে আমি ইবাদত কৰিম, ছবি ইবাদতৰ দিনাখন বেছি বেছি আল্লাহৰ ওচৰত কান্দা কটা কৰিম, নিশ্চয় আমাৰ অতীতৰ গুণা আল্লাহে মাফ কৰি দিব। আৰু যিটো মই আয়াত তেলাৱাত কৰিছিলোঁ, ইয়া আইয়ুহাল্লাযীনা আমানু আতিউল্লাহ ওয়া আতিউর রাসূল লা তুবতিলু আ'মালাকুম, এই আয়াতৰ তৰ্জমা হৈছে আল্লাহ তাআলা ফৰমাইছে, হে ইমানদাৰ বান্দাসকল, হে মুমিন বান্দাসকল, তোমালোকে আল্লাহৰ ইবাদত কৰা, আল্লাহৰ বাহিৰে আন কাকো পূজা নকৰিবা, একমাত্ৰ আল্লাহৰ ইবাদত কৰা। এই দুনিয়াখনত আল্লাহৰ বাহিৰে কোনো দ্বিতীয় মালিক হ'ব নোৱাৰে। আৰু আল্লাহৰ নবী ছাল্লাল্লাহু আলাইহি ৱাছাল্লামাই যিবিলাক কথা কৈছে সেইবিলাক কথাৰ ওপৰত তোমালোকে মানা আৰু তোমালোকৰ নিজৰ আমলসমূহ ধ্বংস নকৰিবা। আৰু আপোনাৰ মোৰ আমল কেনেকুৱাকৈ ধ্বংস হৈ যাব, যদি আমি আমল কৰাৰ পিছত কাৰোবাৰ গিবাদ কৰোঁ তেতিয়াহ'লে আপোনাৰ আমলসমূহ ধ্বংস হৈ যাব। যিমানে আপুনি নামাজ নপঢ়ক কিয়, যদি কাৰোবাৰ সমালোচনা কৰোঁ, কাৰোবাৰ গিবাদ কৰোঁ, কৈছে গিবাদ কৰা জিনা কৰাতকৈ বহুত ডাঙৰ গুণা বুলি কোৱা হৈছে। আৰু বৰ্তমান সময়ত বহুত মানুহে বহুত ভাইয়ে কি কৰে, গিবাদ কৰে, সমালোচনা কৰে, আৰু এইটোৰ পৰা বহুত ইজাজুল জিলাতিল আৰু জিল জাল আহা। এই চোৰাটো যদি আমি তৰ্জমা কৰিবলৈ যাওঁ যে যিসকল গিবাদকাৰী কৈছে জিনাকাৰীতকৈ বহুত চাফ হয়, যিসকল জিনা কৰে সেইসকলতকৈ বেছি আল্লাহে তেওঁলোকক শাস্তি দিব, যিসকলে গিবাদ কৰে, সমালোচনা কৰে, আনৰ পৰচৰ্চা কৰে। সেইকাৰণে আমি সকলোৱে বাচিব লাগিব। আৰু কোনোবাই যদি অহংকাৰ কৰে তে সেই ইবাদতবিলাক নষ্ট হৈ যাব, ধ্বংস হৈ যাব যদি আমি অহংকাৰ কৰোঁ। আমি ইবাদত কৰিছোঁ, কাৰোবাক সহায় কৰিছোঁ, যদি আমি অহংকাৰ কৰোঁ তেনেহ'লে সেই ইবাদত ধ্বংস হৈ যাব। আমি যদি কাৰোবাৰ টকা পইচা মাৰি খাইছোঁ তেনেহ'লে সেই ইবাদতবিলাক ধ্বংস হৈ যাব। আৰু যদি আমি সুদ খাইছোঁ তেনেহ'লে যিবিলাক ইবাদত কৰিছোঁ সেই ইবাদতবিলাক গ্ৰহণযোগ্য নহ'ব। যদি আমি জুৱা খেলিছোঁ তেনেহ'লে সেই ইবাদতবিলাক গ্ৰহণযোগ্য নহ'ব, ধ্বংস হৈ যাব। আৰু যদি আমি মদ পান কৰিছোঁ তেনেহ'লে যিবিলাক আমি ইবাদত কৰিছোঁ সেইবিলাক ইবাদত ধ্বংস হৈ যাব, নষ্ট হৈ যাব। সেইকাৰণে আল্লাহ তাআলা ফৰমাইছে, ইয়া আইয়ুহাল্লাযীনা আমানু আতিউল্লাহ ওয়া আতিউর রাসূল, হে ইমানদার বান্দাসকল, তোমালোকে আল্লাহর ইবাদত করা আৰু আল্লাহর নবীর কথাবিলাক শুনা মানা আৰু তোমালোকর আমলসমূহ ধ্বংস নকৰিবা। যে নিজর নিজর আমলসমূহ ধ্বংস নকৰিবা, সেইকাৰণে আমি এই গিবাদৰ পৰাই, আমি পৰচৰ্চাৰ পৰাই, আমি কুটৰ পৰাই, জোৱাৰ পৰাই, মদ ভাঙৰ পৰাই, এইবিলাক সকলোবোৰ পৰাই বাচিব লাগিব, বেদাহাতৰ পৰাই। আৰু বৰ্তমান সময়ত বেদাহাতটো বাঢ়ি গৈ আছে আৰু মানুহ মৃত্যু হোৱাৰ পিছত যে তিনিদিনা চল্লিছ দিনা এইবিলাক চব বেদাহাত হয়, এইবিলাক কৰিব নালাগে, যিকোনো তাৰিখত কৰিব লাগে, কিন্তু কাৰণ গৰীব মিস্কিনক খোৱা বিচাৰে যিকোনো তাৰিখত, কিন্তু নিৰ্ধাৰিত আমাৰ সমাজত দেখা যায় যে তিনিদিনত কৰিব লাগে, চল্লিছ দিনত কৰিব লাগে, এবছৰৰ পিছত কৰিব, এনেকুৱা তাৰিখ নিৰ্ধাৰিত কৰা যায় বেদাহাত হয়। সেইকাৰণে আমি এইবিলাকৰ পৰা বাচিব লাগিব। আৰু বেদাহাত
হওয়ার বাবে আজি মুসলমানও লাঞ্ছিত বঞ্চিত, আজি গুণাহ বেশি হয়ে যাওয়ার বাবে আজি মুসলমানে অসহায় হয়ে গেছে, মুসলমানে আজি লাঞ্ছিত বঞ্চিত। সেইকাৰণে আমি সকলো এই বেদাতৰ পৰা শিৰিকৰ পৰা আমি বাঁচিব লাগিব, আৰু যদি আমি নিজৰ আমলসমূহ বচাই ৰাখিবলৈ লগা হয়, নিজৰ আমলসমূহ শুদ্ধ কৰিব লগা হয়, তেনেহ'লে আমি পৰচৰ্চাৰ পৰা, গীবাতৰ পৰা, সমালোচনাৰ পৰাই, সুত খোৱাৰ পৰাই, জুৱা খেলাৰ পৰাই, মদ ভাং খোৱাৰ পৰাই, আনৰ পৰচৰ্চা কৰাৰ পৰাই, এইবিলাকৰ পৰাই সকলো বাচিব লাগিব, আৰু হিংসা কৰাৰ পৰাই, লগতে অহংকাৰ কৰাৰ পৰাই, সকলোবোৰৰ পৰা বাচিব লাগিব, তেতিয়াহে আমালোকৰ ইবাদাতবিলাক গ্ৰহণযোগ্য হ'ব, ইবাদাতবিলাক ঠিকে থাকিব। আৰু হজৰতে আবু যৰ ৰাদিয়াল্লাহু তাআলা আনহু আল্লাহু নবী ছাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইরশাদ কৰিছে, আল্লাহু নবী ছাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আবু যৰ ৰাদিয়াল্লাহু তাআলা আনহু সাতটা নসিহত কৰি থৈ গৈছে, আৰু সেই সাতটা যদি আপুনি মই যদি মানিব পাৰোঁ তেনেহ'লে দনো জাহান কামিয়াবি হ'ব পাৰিম। আজি আমি সেই নসিহাতবিলাক নুশুনাৰ বাবে আমি কামিয়াবা হ'ব পৰা নাই, আৰু আল্লাহু নবী ছাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযৰতে আবু যৰ ৰাদিয়াল্লাহু তাআলা আনহুক নসিহত কৰিছিল। প্ৰথমটো নসিহত হৈছে যে হে আবু যৰ ৰাদিয়াল্লাহু তাআলা আনহু, তুমি এতিম গরিব মিসকিনসকলৰ লগত মহব্বত ৰাখিবা, আৰু আমি বৰ্তমান সময়ত এতিম গরিব মিসকিনসকলক আমি মহব্বত নকৰোঁ, তেওঁলোকৰ পৰা আমি পাৰিলে দূৰত যাবলৈ বিচাৰোঁ। আমার এনেকা ভাব হয় যে সেইসকলে আমাক সহায় বিচারিব যে আমি তেওঁলোকৰ দূরত থাকি। আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে একিম আছিল, আর আল্লাহ তাবারকাল্লাহ নিজে কোরআন সূরা দুহাত আয়াত নাজিল করেছে যে মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম যদি তুমি নিজে একিম আছিলা, যদি তোমার সন্মুখত যদি কোনোবা একিম বাচ্চায় সহায় বিচারি আহে বা মদত বিচারি আহে, তেওঁলোকৰ কঠোর কথা বতরা নকবা, কঠোরভাবে তেওঁলোকক কথা বতরা নকবা, কিন্তু তুমি নিজে একিম আছিলা, একিম থকার পিছত মই তোমালোকক ডাঙর দিয়াল করেছো, আর যদি কোনোবা একিম বাচ্চা আহে তেনেহলে তেওঁলোকৰ লগত কঠোরভাবে গালি গালাজ নাপারিবা, তেওঁলোকক মহব্বত রাখিবা, তেওঁলোকক সন্মান করিবা, তেওঁলোকক যিমান পারা সহায় করিবা, মদত করিবা। আৰু দুই নম্বৰ নসিহতটো কৰিছে যে আত্মীয় স্বজন সম্পৰ্ক বজাই ৰখা, আৰু আমি বৰ্তমান সময়ত আত্মীয় স্বজন আমি বজাই নাৰাখোঁ, নিজৰ ভাতৃৰ লগত আমি কাজিয়া কৰোঁ, নিজৰ বিবিৰ লগত কাজিয়া কৰোঁ, নিজৰ ল'ৰা ছোৱালীবিলাকৰ লগত আমি সম্পৰ্ক নাৰাখোঁ, নিজৰ বাপেকৰ লগত আমি সম্পৰ্ক নাৰাখোঁ, নিজৰ ৰিষ্টেদাৰৰ লগত আমি সম্পৰ্ক নাৰাখোঁ, নিজৰ ভায়েকৰ লগত, নিজৰ ভনীয়েকৰ লগত সম্পৰ্ক নাৰাখোঁ। আল্লাহৰ নবী ছাল্লাল্লাহু আলাইহি ছাল্লামে কৈছে যদি তেওঁলোকে তোমাৰ লগত গালি গালাজ পাৰে তথাপিও তোমালোকে তেওঁলোকৰ লগত কেতিয়াও গালি গালাজ নাপাৰিবা, তেওঁলোকক যিমান পাৰা মহব্বত কৰিবা আৰু সম্পৰ্ক বজাই ৰাখিবা। আৰু আমাৰ মানুহে প্ৰশ্ন কৰে যে যিমান মই ভাল কৰিলেও সেইজনে মোক বেয়াকৈ গালিহে পাৰে, মই কিয় তেওঁৰ লগত সম্পৰ্ক বজাই ৰাখিম? এইটো আল্লাহ নবী ছাল্লাল্লাহু আলাইহি ছাল্লামে শিকাই থৈ যোৱা নাই। আল্লাহে নবী ছাল্লাল্লাহু আলাইহি ছাল্লামে কৈছে যিমানে তোমাক বেয়াকৈ গালি নাপাৰক কিয়, যিমানে তোমাক গালি গালাজ নাপাৰক কিয়, সিমানে তেওঁৰ লগত ভদ্ৰতাৰ সৈতে, নম্ৰতাৰ সৈতে, ইজ্জাতৰ সৈতে তেওঁৰ লগত সম্পৰ্কতা বজাই ৰাখিম ৰাখিবলৈ কৈছে। আৰু আল্লাহ নবী ছাল্লাল্লাহু আলাইহি ছাল্লামে হাদিছত কৈছে, আৰু ইয়াৰ দ্বাৰাই কোরআন শরীফতো ফরমাইছে ওয়া ইজা খাতাবা হুমুল জাহিলুনা ক্বালু সালামা, যদি কোনোবা জাহিল সকলে তোমালোকক শক্তির সৈতে কঠোরভাবে গালি গালাজ পাৰে তেনেহলে তেওঁলোকৰ লগত সালামৰ সৈতে পেশ কৰিবা, কোনোবাই যদি বেয়াকৈ গালি গালাজ পাৰে তেনেহলে আমি তেওঁৰ প্ৰতিতৰত বেয়াকৈ গালি গালাজ মাৰিব নালাগিব, সালামৰ সৈতে পেশ কৰিব লাগিব। আৰু এয়া হৈছে আল্লাহ নবী আৰু আল্লাহৰ ফরমান। আৰু তিনি নম্বৰটো হৈছে যে নিজতকৈ কম দৰজাৰ মানুহৰ লগত চলা ফুলা কৰিবলৈ দিছে, যে আমি নিজৰ যিখিনি টকাত আছে সেইখিনিতকৈ তলৰ দৰজাৰ মানুহৰ লগত চলা ফুৰা কৰিব দিছে। কাৰণ আৰু যদি আমি নিজতকৈ ওপৰ লেভেলৰ মানুহৰ লগত যদি চলা ফুৰা কৰোঁ তেনেহ'লে বহুত ডাঙৰ এটা টেনশ্যন আহি থাকে, ডিপ্ৰেশ্যনত মানুহে গুচি যায়। কিয়নো যদি কোনোবা এজন বহুত ডাঙৰ ধনী ব্যক্তি, তেওঁৰ চাৰিতলা বিল্ডিং আছে, পাঁচতলা বিল্ডিং আছে, চাৰি পাঁচখন গাড়ী আছে, যদি তাতকৈ কম দৰজাৰ মানুহে চিন্তা কৰে যে সেইজনে পাঁচখন গাড়ী আছে, চাৰি পাঁচতলা বিল্ডিং আছে, তেনেহ'লে মই যদি তাতকৈ বেছি হ'ব পাৰোঁ, এইটো বহুত ডাঙৰ এটা চিন্তা হৈ থাকে। সেইকাৰণে আল্লাহ নবী ছাল্লাল্লাহু আলাইহি ছাল্লামে ফরমাইছে যে নিজতকৈ তলৰ দৰজাৰ মানুহৰ লগত চলা ফুৰা কৰিবা, কিয়নো বেছি বেছিকৈ শুক্ৰিয়া আদায় কৰিবা, যে মোৰ আজি এখন গাড়ী আছে, এজন ভাই সেইখন গাড়ীও নাই, চাইকেল এখনো নাই, যে সেইজনক দেখি নিজে শুক্ৰিয়া আদায় কৰিব পাৰিবা, আৰু যিসকলে শুক্ৰিয়া আদায় কৰিব তাৰ বেছি বেছি নিয়ামত বঢ়াই দিব। সেইকাৰণে নিজতকৈ কম দৰজাৰ মানুহৰ লগত চলা ফুৰা কৰিব লাগে, চকুৰ কম দৰজাৰ মানুহৰ লগত থ'ব লাগে, যাতে শুক্ৰিয়া বেছি বেছিকৈ আদায় কৰিব পাৰে। সেইকাৰণে আল্লাহ তাবাৰক তালাই আমালোকক সকলোকে যিখিনি কোৱা হ'ল এইখিনিৰ ওপৰত বেছি বেছি আমল কৰাৰ তৌফিক দান কৰক।